তো আপোনালোকে চাই আছে যুৱ কল্যাণ ফাৰ্মৰ তৰফৰ পৰা ভিডিঅ'টো। তো বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগে আৰু যদি আপোনালোকে ফাৰ্ম কৰিব বিচাৰে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কিয়নো মই এটা ফাৰ্ম কেনেকৈ কৰিব লাগে মই সকলো ধৰণৰ টিপছ আপোনালোকক দি থাকিম। তো বন্ধুসকল চাই থাকক, এইটো চাই লওক। এইটো হৈছে খাকী কেম্বল হাঁহৰ পোৱালি। হাঁহৰ পোৱালিবিলাক বয়স 5 দিনত এনেকুৱা হৈছে, সব সুস্থ পোৱালি। এইটো পোৱালিবিলাক ফাৰ্মৰ পৰা হেচিং কৰা গৈছে, 5 দিন বয়স হ'ল আজি। এইটো চাই লওক, এইটো যুৱ কল্যাণ ফাৰ্ম ৰংগীয়া। মই নতুনকৈ পোৱালিখিনি আনিছোঁ, নতুনকৈ ফাৰ্মখন ষ্টাৰ্ট কৰিলোঁ। তো বন্ধুসকল, আপোনালোকে যদি ইচ্ছা কৰিছে নতুনকৈ ফাৰ্ম কৰাৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো ক্লিক কৰি দিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব সকলোৰ মাজত। কাৰণ ভিডিঅ'টো শ্বেয়াৰ কৰি দিলে সকলোৱে গম পাব আৰু মানুহবিলাক কাম কৰাৰ কাৰণে বেকাৰত্ব দূৰ কৰাৰ কাৰণে আপুনি নিজে ফাৰ্ম এটা গঢ়ি তুলিব। তো গঢ়ি তুলি পেলাই নিজৰ বেকাৰত্ব দূৰ কৰক, চেল্ফ এমপ্লয়েড হওক। এইটো খাকী কেম্বল হাঁহ বছৰত বহুতকেইটা কণী দিয়ে, 300 মান কণী দিয়ে বুলি জানো। এইটো খাকী কেম্বল হাঁহৰ পোৱালি, ইয়াতে 40টা পোৱালি আছে আৰু মোৰ ডাঙৰ হাঁহ আছে। তো বন্ধুসকল, এইটো যুৱ কল্যাণ ফাৰ্ম ৰংগীয়া। আপোনালোকে যদি ইচ্ছা কৰিছে এনেকুৱা ধৰণৰ ফাৰ্ম আপুনি কৰিব পাৰে। সৰু পোৱালি বজাৰত এভেইলেবল। লেভেল কিনিবলৈ পায়, বজাৰ মানে ডাঙৰ ফাৰ্মত কিনিবলৈ পায়। এই ফাৰ্মৰ পৰা আপুনি আনি পেলাই এইটো হেচিং কৰিব, আপুনি বৰ্ডিং কৰি পেলাই ধৰক 20 দিন 25 দিন আপুনি ভালকৈ তত্ত্বাৱধান কৰিলে, মেডিচিন ভালকৈ ইউজ কৰিলে আপুনি নিশ্চয় লাভৱান হ'ব পাৰিব। তো বন্ধুসকল, এইটো হৈছে পোৱালিবিলাকৰ পিকচাৰ। পোৱালিবিলাক কেনেকৈ খেলি আছে চাই লওক। এইটো পোৱালিবিলাক খেলি আছে, খাই আছে। তো বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰি দিব।